হেল্ল' ষ্টুডেণ্ট, এইটো ভিডিঅ'ত আলোচনা কৰিম দশম শ্ৰেণী বিজ্ঞানৰ মানুহৰ চকু আৰু বাৰেবৰণীয়া পৃথিৱী অধ্যায়ৰ 197 পৃষ্ঠা অনুশীলনীৰ কুৱেশ্যন আছে। কেতিয়া কি কৈছে? 1 নম্বৰ কুৱেশ্যনটো, মানুহৰ চকুৱে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি বিভিন্ন দূৰত্বত অৱস্থিত বস্তু ফ'কাছ কৰিব পাৰে। ইয়াৰ কাৰণ হ'ল 1 নম্বৰ প্ৰেজ'বায়'পিয়া, 2 নম্বৰ উপযোজন ক্ষমতা, 3 নম্বৰ নিকট দৃষ্টিগ্ৰস্ততা, 3 নম্বৰ দূৰদৃষ্টিগ্ৰস্ততা। কি কৈছে আমাক? ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ, তাৰপিছত আমি উত্তৰ লিখিম। কি কৈছে? মানুহৰ যিটো চকু আছে ন, সেই চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি বিভিন্ন দূৰত্ব থকা বস্তু ফ'কাছ কৰিব পৰা কাৰণটো কি, সেইটো আমাক সুধিছে। কাৰণ আমাৰ 4টা দিছে, 4টাৰ পৰা এটা শুদ্ধ হ'ব। 1 নম্বৰ কাৰণটো দিছে তোমাৰ প্ৰেজ'বায়'পিয়া, 2 নম্বৰ কাৰণটো দিছে উপযোজন ক্ষমতা, 3 নম্বৰ দিছে নিকট দৃষ্টিগ্ৰস্ততা, আৰু 2 নম্বৰ দিছে দূৰদৃষ্টিগ্ৰস্ততা। মানে অপশ্যনেল টাইপ কুৱেশ্যন এইটো, এই 4টাৰ পৰা এটা শুদ্ধ হ'ব। এতিয়া এইটো কুৱেশ্যনৰ এনচাৰ আমি উত্তৰ পাম ওপৰত। চোৱা, 1 নম্বৰ পইণ্টত ধুনীয়াকৈ আছে দেই, এইটো পইণ্টটো বুজি লওঁ, আমি উত্তৰটো কৰিব পাৰিম নিজেই। চোৱা কি কৈছে 1 নম্বৰ পইণ্টটো, চকুৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি দূৰত অথবা ওচৰত থকা বস্তু ফ'কাছ কৰিব পৰা সমৰ্থকক চকুৰ উপযোজন ক্ষমতা বোলে। কি কৈছে? চকুৰ উপযোজন ক্ষমতা কাক বোলে? চকুৰ যিটো ফ'কাছ দৈৰ্ঘ্য আছে, সেই ফ'কাছ দৈৰ্ঘ্যক আমি যদি সাল সলনি কৰি দূৰত অথবা ওচৰত বস্তু এটা ফ'কাছ কৰিব পাৰোঁ, সেইটো কি ক'ব? চকুৰ উপযোজন ক্ষমতা ক'ব। মানে চকুৰ ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি দূৰত অথবা ওচৰত বস্তু ফ'কাছ কৰিব পাৰোঁ। কিহৰ কাৰণে পাৰিম আমি? কাৰণটো কি হ'ব? আমাৰ চকুৰ উপযোজন ক্ষমতাৰ কাৰণে আমি পাৰিম। ছেম এইটো কণ্ডিশ্যনটো ইয়াতে চোৱা, একেই। মানুহৰ যিটো চকু আছে, চকুৰ যিটো লেন্সৰ ফ'কাছ দৈৰ্ঘ্য আছে, সেই ফ'কাছ দৈৰ্ঘ্য সাল সলনি কৰি বিভিন্ন দূৰত থকা বস্তু ফ'কাছ কৰিব পাৰিম। কিহৰ কাৰণে পাৰিম আমি? চকুৰ উপযোজন ক্ষমতাৰ কাৰণে পাৰিম। চোৱা, আমি অপশ্যনত উপযোজন ক্ষমতা আছেনে নাই চাই লওক। ফাৰ্ষ্টত 1 নম্বৰ প্ৰেজ'বায়'পিয়া, 2 নম্বৰ উপযোজন ক্ষমতা, মানে আছে, এইটো আমাৰ এনচাৰ। 2 নম্বৰটো উত্তৰ হ'ব আমাৰ উপযোজন ক্ষমতা, আৰু চি আৰু ডি চোৱাৰ দৰকাৰেই নাই, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চোৱা তুমি 2 নম্বৰ কুৱেশ্যনটো, মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰা স্থান, 1 নম্বৰ কৰ্ণিয়া, 2 নম্বৰ চকুৰ পতা, 3 নম্বৰ চকুৰ মণি, 3 নম্বৰ অক্ষিপট। কি কৈছে? কুৱেশ্যনটো বুজি লওঁ ফাৰ্ষ্ট, তাৰপিছত আমি উত্তৰ লিখিম। মানুহৰ যিটো চকু আছে ন, সেই চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰা স্থান কি, সেইটো প্ৰতিবিম্ব গঠন কৰা স্থানটো আমাক ক'ব গৈছে। চোৱা, মানুহৰ যিটো চকু আছে, চকুৱে কি প্ৰতিবিম্ব গঠন কৰা স্থানটো আমি কি গম পাওঁ? আমি জানো যে মানুহৰ যিটো চকু আছে ন, সেই চকুৱে প্ৰতিবিম্ব গঠন কৰা স্থানটো ক'ত হ'ব? অক্ষিপট বা ৰেটিনা। মানে ৰেটিনাটো তোমাৰ ইংলিছ ৱৰ্ড, কেতিয়াবা ৰেটিনাও আহে, মানে ৰেটিনা লিখা থাকে তোমাৰ, সেইকাৰণে মই ৰেটিনা বা অক্ষিপট দুয়োটাই কৈ দিছোঁ। চোৱা, অপশ্যনত কি কি আছে? 1 নম্বৰ কৰ্ণিয়া, 2 নম্বৰ চকুৰ পতা, 3 নম্বৰ চকুৰ মণি, 2 নম্বৰ অক্ষিপট। মানে উত্তৰটো আমাৰ কি হ'ব তেনেহ'লে? 2 নম্বৰ অক্ষিপট। চোৱা, ৰেটিনা লিখি দিছে দেই, RETINA, ৰেটিনা লিখিছে, এইটো আমাৰ শুদ্ধ উত্তৰ, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চোৱা 3 নম্বৰ কুৱেশ্যনটো, নিয়মীয় দৃষ্টিৰ সদ্যপ্ৰাপ্ত বয়স্কৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব, 1 নম্বৰ 25 মিটাৰ, 2 নম্বৰ 2.5 চেণ্টিমিটাৰ, 3 নম্বৰ 25 চেণ্টিমিটাৰ, 2 নম্বৰ 2.5 মিটাৰ। কি হৈছে? নিয়মীয় দৃষ্টিৰ সদ্যপ্ৰাপ্ত প্ৰাপ্তবয়স্কৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব কিমান, সেইটো আমাক ওলাব দিছে। আমি জানো কি, প্ৰাপ্তবয়স্কৰ বাবে স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব হৈছে কি? 25 চেণ্টিমিটাৰ। চোৱা, আমি অপশ্যনত আছেনে নাই চাই লওঁ। ইয়াত চোৱা, এইটো 25 মিটাৰ, 2.5 চেণ্টিমিটাৰ, ইয়াত চোৱা 25 চেণ্টিমিটাৰ আছে, এইটো আমাৰ এনচাৰ শুদ্ধ, মানে চি নম্বৰটো আমাৰ কি শুদ্ধ এনচাৰ। এতিয়া আমি চাওঁ 4 নম্বৰ কুৱেশ্যনটো, চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন হয়? চকুৰ তোমাৰ কি অংগৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন হয়? চোৱা, আমাৰ অপশ্যনত কি কি আছে প্ৰথমতে চাই লওঁ। 1 নম্বৰ চকুৰ মণি, 2 নম্বৰ অক্ষিপট, 3 নম্বৰ চিলিয়াৰী, 2 নম্বৰ চকুৰ পতা। চ' আমাৰ যিটো ন চিলিয়াৰী আছে, চকুৰ তোমাৰ অংগৰ ভিতৰত এটা চিলিয়াৰী আছে অংগ, সেই চিলিয়াৰীৰ কাৰণে কি হয়, আমাৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন হয়। চ' অপশ্যনত আছেনে নাই? এইটো চকুৰ মণি, অক্ষিপট, চিলিয়াৰী হ'ল, তেনেহ'লে আমাৰ চি নম্বৰটো কি এনচাৰ, এইটো আমাৰ এনচাৰ হৈ গ'ল। এতিয়া চাওক 5 নম্বৰ কুৱেশ্যনটো, এজন মানুহৰ দূৰদৃষ্টিগ্ৰস্ততা সংশোধনৰ বাবে -5.5 ডায়'প্টাৰ ক্ষমতাৰ লেন্সৰ আৱশ্যক, তেওঁৰ
নিকটদৃষ্টিগ্ৰস্ততাৰ সংশোধনৰ বাবে আৱশ্যকীয় লেন্সৰ ক্ষমতা -1.5 ডায়প্টাৰ হ'লে 1 নম্বৰ দূৰদৃষ্টিগ্ৰস্ততা, 2 নম্বৰ নিকটদৃষ্টিগ্ৰস্ততাৰ সংশোধনৰ বাবে আৱশ্যক হোৱা লেন্সৰ ফ'কাছ দৈৰ্ঘ্য কিমান? কি কৈছে এইটো আমাক অংক কৰিব দিছে? ফাৰ্ষ্ট কুৱেশ্যনটো বুজিলোঁ, তাৰপিছত আমি অংক কৰিম। 18 লিখি থৈ দিছে কিয়? এইটো 2018ত মেট্ৰিক পৰীক্ষাত আহিছিল। হ'ল, এতিয়া চাওক কি কৈছে, এজন মানুহৰ দূৰদৃষ্টিগ্ৰস্ততা সংশোধনৰ বাবে আমাক কি কৈছে ক্ষমতা দিছে -5.5 ডায়প্টাৰ, আৰু সেই মানুহজনে নিকটদৃষ্টিগ্ৰস্ততা সংশোধনৰ বাবে ক্ষমতা দিছে -1.5 ডায়প্টাৰ। 1 নম্বৰ ওলাব দিছে দূৰদৃষ্টিগ্ৰস্ততাৰ ফ'কাছ দৈৰ্ঘ্য, আৰু 2 নম্বৰ নিকটদৃষ্টিগ্ৰস্ততাৰ ফ'কাছ দৈৰ্ঘ্য ওলাব দিছে। এইটো কুৱেশ্যনটো অলপ ভুল আছে। কি ভুল আছে এতিয়া ক'ব পাৰে ষ্টুডেণ্টবিলাক? ছাৰ, ক'ত ভুল আছে আমাক দেখাই দিব লাগে, আৰু ভুলটো ক'ত আছে সেইটো দেখাই দি আমাক বুজাই দিব লাগে কেনেকৈ ভুল হ'ল, মই বুজাই দিম। চাবা, এতিয়া তাৰ আগতে কৈ লওঁ, বিকাৰ কেই প্ৰকাৰ আমি পাইছিলোঁ কি, বিকাৰ 3 প্ৰকাৰ, মায়েপিয়া, হাইপাৰমেট্ৰপিয়া আৰু পেজোবায়েপিয়া। মায়েপিয়াৰ আৰু এটা নাম কি, নিকটদৃষ্টিগ্ৰস্ততা। মায়েপিয়া থকা ব্যক্তিজনে কি, ওচৰৰ বস্তু দেখা পায় কিন্তু দূৰৰ বস্তু দেখা নাপায়। মায়েপিয়া থকা ব্যক্তিজনক আমি কি সংশোধন কৰিব পাৰিম, কেনেকৈ, উপযুক্ত ক্ষমতাৰ অৱতল লেন্সৰ চশমা ব্যৱহাৰ কৰি সংশোধন কৰিব পাৰি। আৰু এটা কথা, আমি যেতিয়া পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ চেপ্টাৰটো পঢ়িছিলোঁ তেতিয়া অৱতল লেন্সৰ ক্ষেত্ৰত এফৰ বিলু মানে ফ'কাছ দৈৰ্ঘ্যটো কি আছিল, ঋণাত্মক আছিল, মানে মাইনাছত হৈছিল। হ'ল, এতিয়া চোৱা হাইপাৰমেট্ৰপিয়াৰ আৰু এটা নাম কি, দূৰদৃষ্টিগ্ৰস্ততা। হাইপাৰমেট্ৰপিয়া মানে কি বুজোঁ আমি, হাইপাৰমেট্ৰপিয়া থকা ব্যক্তিজনে ওচৰৰ বস্তু দেখা নাপায় কিন্তু কি, দূৰৰ বস্তু দেখা পা। হাইপাৰমেট্ৰপিয়া থকা ব্যক্তিজনে কি, হাইপাৰমেট্ৰপিয়া থকা ব্যক্তিজনে আমাক কি কৰিব লাগিব, সংশোধনৰ বাবে উপযুক্ত ক্ষমতাৰ উত্তল লেন্সৰ চশমা ব্যৱহাৰ কৰিব লাগিব। হ'ল, এতিয়া আমি যেতিয়া পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ চেপ্টাৰ পঢ়িছিলোঁ তেতিয়া তোমাৰ উত্তল লেন্সৰ ক্ষেত্ৰত এফৰ ভেলুটো মানে ফ'কাছ দৈৰ্ঘ্যটো কি আছিল, প্লাছত আছিল। হ'ল, এতিয়া আমাৰ কনচেপ্ট ক্লিয়াৰ। এতিয়া আমি কুৱেশ্যনত যাওঁ, কি হৈছে, এজন মানুহৰ দূৰদৃষ্টিগ্ৰস্ততা সংশোধনৰ বাবে -5.5 ডায়প্টাৰ ক্ষমতা। হ'ল, এইটোৱেই ভুল আছে, ইয়াত মাইনাছ আছে, ইয়াত প্লাছ হ'ব লাগিছিল মোৰ মতে। চ' মই বুজাই দিম দেই, কি আছে -5.5 ডায়প্টাৰ ক্ষমতা, ক্ষমতা কি আকৌ বুজা, পি ন, কি আছে -5.5 ডায়প্টাৰ। হ'ল, ডায়প্টাৰক দিয়া কৰে বুজা, এতিয়া কি আছে ক্ষমতাক পিয়া কৰে বুজা, মাইনাছ ক্ষমতাটো কিমান আছে, -5.5 ডাইৰেক্টৰ আছে। হ'ল, এতিয়া আমাৰ কি দূৰদৃষ্টিগ্ৰস্ততা ন, দূৰদৃষ্টিগ্ৰস্ততা মানে কি বুজো, হাইপাৰমেট্ৰপিয়া। হ'ল, হাইপাৰমেট্ৰপিয়াৰ আৰু এটা নাম হ'ল দূৰদৃষ্টিগ্ৰস্ততা, বা দূৰদৃষ্টিগ্ৰস্ততাৰ আৰু এটা নাম হ'ল হাইপাৰমেট্ৰপিয়া। হ'ল, এতিয়া আমি কি ফ'কাছ দৈৰ্ঘ্য ওলাব লাগে ন, যিহেতু এফ, এতিয়া আমি এটা সূত্ৰ পাইছিলোঁ ফ'কাছ দৈৰ্ঘ্য আৰু ক্ষমতাৰ মাজত যিটো সম্পৰ্ক, কি পাইছিলোঁ, পি কিউএল 1/F। হ'ল, এতিয়া বা আমি লিখিব পাৰিম কি, ইয়াৰ তলত মানে এক আছে, পি আৰু এফ পূৰণ মাৰিলে পি এফ 1:1, চ' এফৰ ভেলু যিহেতু ওলাম এফ টো থৈ দিলোঁ, পি এফৰ লগত কি আছে পূৰণ সমান সমান চিনি ইফালে আহিলে হৰণ, মানে 1/P হ'ব, এইটোহে আমাৰ মেইন সূত্ৰ। এতিয়া চোৱা, পিৰ ভেলুটো মাইনাছত আছে, এতিয়া এফৰ ভেলু আমি যেতিয়া ওলাম ন, যেতিয়া ধৰা হ'ল এফ ইকুৱেল 1:1, পিৰ ভেলু কি -5.5। হ'ল, এতিয়া যেতিয়া আমি এইটো সমাধান কৰিম ন, ছল্ভ কৰিম, তেতিয়া কি এফৰ ভেলুটো মাইনাছত পাম নে নাই, এতিয়া এফৰ ভেলুটো আমি মাইনাছত পালে নহ'ব, কিয়, ইয়াত চোৱা কৈছে দূৰদৃষ্টিগ্ৰস্ত, দূৰদৃষ্টিগ্ৰস্ততা মানে আমি কি বুজি পাইছিলোঁ, হাইপাৰমেট্ৰপিয়া। হাইপাৰমেট্ৰপিয়া মানে হাইপাৰমেট্ৰপিয়া থকা ব্যক্তিজনে কি লেন্সৰ চশমা ব্যৱহাৰ কৰিব, উত্তল লেন্স। উত্তল লেন্স হ'লে আমি কি ফ'কাছ দৈৰ্ঘ্যটো কি হ'ব, প্লাছত হ'ব। এতিয়া চোৱা, ইয়াত ফ'কাছ দৈৰ্ঘ্যটো আমি কি মাইনাছত পাম, সেইকাৰণে এইটোৱেই ভুল আছে, ইয়াত মাইনাছৰ ঠাইত আমাৰ কি প্লাছ হ'ব লাগিছিল মোৰ মতে। আৰু কি তোমাৰ ইয়াত এইটো ঠিকে আছে, চোৱা নিকটদৃষ্টিগ্ৰস্ততা, নিকটদৃষ্টিগ্ৰস্ততা মানে কি মায়াপিয়া। হ'ল, মায়াপিয়া থকা ব্যক্তিজনে ওচৰৰ বস্তু দেখা পায় কিন্তু দূৰৰ বস্তু দেখা নাপায়। মায়াপিয়া হ'লে আমি কি অৱতল লেন্সৰ চশমা ব্যৱহাৰ কৰিম, অৱতল লেন্সৰ হ'লে এফৰ ভেলুটো কি হ'ব মাইনাছত হ'ব, এফৰ ভেলুটো চোৱা এফৰ ভেলুটো কি হ'ব মাইনাছত হ'ব। এতিয়া পিৰ ভেলু কি আছে, পিৰ ভেলু পি মানে ক্ষমতা, ক্ষমতাটো মাইনাছত আছে, অভিয়াছলি আমি এফৰ ভেলুটো কি মাইনাছতেই পাম, সেইকাৰণে মাইনাছটো এইটো ঠিকে আছে। হ'ল, এতিয়া কিছুমান বহুত ষ্টুডেণ্ট সোধে, ছাৰ মই এইটো কুৱেশ্যন কেনেকুৱা কৰিম, মানে কেনেকৈ কৰিম,
তোমাৰ ইয়াৰ মাইনাছ আছে মাইনাছ আছে, মই প্লাছ ধৰি কৰিম নেকি? নহ'ব, তুমি ইয়াত যিহেতু মাইনাছ আছে মাইনাছ আছে ন, যদি পৰীক্ষাত আহে মাইনাছ মাইনাছ থাকে, তুমি মাইনাছ ধৰি কৰিবা, তোমাৰ শুদ্ধ হ'ব। অল এতিয়া আমি উত্তৰটো কেনেকৈ কৰিলোঁ চাইলোঁ। উত্তৰ 1 নম্বৰ, দূৰদৃষ্টিগ্ৰস্ততা। আমি দূৰদৃষ্টিগ্ৰস্ততা এইটো চোৱা, আমাৰ ফাৰ্ষ্টত দূৰদৃষ্টিগ্ৰস্ততা ওলাব দিছিল, সেইকাৰণে ফাৰ্ষ্ট দূৰদৃষ্টিগ্ৰস্ততা ওলাম। চোৱা দি দিয়া আছে কি কি দিয়া আছে, চোৱা মাইনাছ 5.5 ডিভাইডেড ক্ষমতা, ক্ষমতাক ক্ৰিয়া কৰিব যা, ক্ষমতাক ক্ৰিয়া কৰিব যা, পি ইকুৱেল কিমান আছিল, মাইনাছ 5.5 ডিভাইডেড মাইনাছ 5.5 ডিভাইডেড হ'ল। তাৰপিছত চোৱা লেন্সৰ ফ'কাছ দৈৰ্ঘ্য কিমান, ফ'কাছ দৈৰ্ঘ্য ওলাব দিছা, ফ'কাছ দৈৰ্ঘ্য স্মল এফ কৰিব যা ইকুৱেল হোৱাট, মানে ফ'কাছ দৈৰ্ঘ্য ওলাব লাগে আমাক। আমি জানো যে আমি কি জানো, পি ইকুৱেল 1/f, কি আমাৰ যিহেতু এফৰ ভেলুটো ওলাব লাগে নে ওলাব লাগে, সেইকাৰণে এফ ইকুৱেল 1/p হ'ল। এফ এফ ইকুৱেল ইকুৱেল 1/1, পিৰ ভেলু কিমান পাইছিলোঁ আমি, মাইনাছ 5.5, মাইনাছ 5.5 হ'ল। এফ এফ ইকুৱেল ইকুৱেল 1/1, এতিয়া মাইনাছ পাইন, এই 5.5 মানে আমি ভগ্নাংশত কেনেকৈ ল'ম, চোৱা 5.5 ইয়াত চোৱা পাঁচ পাঁচে কিমান, 10, 10ৰ লগত 1 যোগ কৰা 11, 11/2, এইটো এনেকৈ হ'ব আমাৰ ভগ্নাংশ, ধৰা হ'ল কি আছে 2.5, এইটো আমি ভগ্নাংশত কেনেকৈ ল'ম, চোৱা 2 2 কিমান 4, 4 আৰু 1 কিমান 5, মানে 5/2 হ'ব হ'ল। চোৱা আমি কৰি চাওঁ হয় নে নহয়, চোৱা 2 11 2 2 11 ভিতৰত 5 বাৰ, 2 5 × 10, 1ৰ পৰা শূন্য গ'লে 1, 2 1ৰ ভিতৰত নাযায় দশমিক, দশমিকটাৰ লগত 0, 2 10ৰ ভিতৰত 5 বাৰ, 2 5 × 10, 5.5 পালোঁ, এইটো কৰি চাওঁ হয় নে নহয়, 5 2, 2 5ৰ ভিতৰত 2 বাৰ, 2 2 × 4, 5ৰ পৰা 4 গ'লে 1, 2 1ৰ ভিতৰত নাযায় দশমিক, দশমিকটাৰ লগত 0, 2 10ৰ ভিতৰত 5 বাৰ, 2 5 × 10, 2.5 2.5 ফল। আমি গম পালোঁ মানে কি 5.5 মানে কি 11/2, কেনেকৈ আমি ওলালোঁ, 5ৰ লগত 5 যোগ কৰা 10, 10 আৰু 1 কিমান 1 যোগ কৰিব লাগিব 11, 11/2 ইয়াত চোৱা, 2 2 কিমান 4, 4 1 কিমান 5, 5/2 হ'ল। চোৱা এফ ইকুৱেল 1/1 মাইনাছ মাইনাছ 5.5 মানে 11/2 হ'ল। এতিয়া চোৱা এফ ইকুৱেল, ইয়াত মই এফ ইকুৱেল লিখিলোঁ, এতিয়া এই মাইনাছ 2 ইয়াত মাইনাছ হ'ল, এতিয়া 11/2 যেতিয়া ওপৰত যাব ন, তেতিয়া কি হ'ব আমাৰ উল্টি যাব, মানে 2/11 হ'ব। এতিয়া এফ এফ ইকুৱেল ইকুৱেল মাইনাছ মাইনাছ, এতিয়া চোৱা এতিয়া 11 দি 2 কি কৰিছোঁ, মই হৰণ কৰিছোঁ, হৰণ কৰাৰ পিছত 0.1818 পাই থাকিম, অসীমিত হ'ল। এতিয়া আমাক কি ওলাব দিছিল, এফ মানে ফ'কাছ দৈৰ্ঘ্য, ফ'কাছ দৈৰ্ঘ্য ওলাব দিছিল, আমি ফ'কাছ দৈৰ্ঘ্য ভেলুটো পাই গ'লে কিমান পালোঁ, মাইনাছ 0.1818 হ'ল। এতিয়া এতে কেনি নে ফ'কাছ দৈৰ্ঘ্য মাইনাছ 0.18 মিটাৰ, এইটো আমাৰ 1 নম্বৰটো এনচাৰ হৈ গ'ল। এতিয়া চোৱা 2 নম্বৰটো নিকটদৃষ্টিগ্ৰস্ততা, চোৱা 2 নম্বৰ নিকটদৃষ্টিগ্ৰস্ততা, আমাৰ কি কি দিয়া আছে এইখিনি আমি ফাৰ্ষ্ট চাই লওঁ। নিকটদৃষ্টিগ্ৰস্ততাৰ কাৰণে ক্ষমতা কিমান আছিল, মাইনাছ 1.5 ডাইৰেক্টৰ, চোৱা সেইটো লিখিছোঁ ক্ষমতা, ক্ষমতাক কি কৰিব যা পি ইকুৱেল মাইনাছ 1.5 ডাইৰেক্টৰ হ'ল। তাৰপিছত চোৱা লেন্সৰ ফ'কাছ দৈৰ্ঘ্য কিমান, ফ'কাছ দৈৰ্ঘ্য ওলাব দিছিল, চোৱা ফ'কাছ দৈৰ্ঘ্য, ফ'কাছ দৈৰ্ঘ্য কিয় কৰিব যা স্মল এফ ইকুৱেল হোৱাট হ'ল। এতিয়া আমি জানো যে আমি কি জানো, ক্ষমতা আৰু ফ'কাছ দৈৰ্ঘ্যৰ মাজত এটা সম্পৰ্ক আছিল, সম্পৰ্কটো কি পি ইকুৱেল 1/f হ'ল, যিহেতু এফৰ ভেলুটো ওলাব লাগে, সেইকাৰণে এফ ইকুৱেল 1/p, সেইটো ক'ৰ পৰা আহিল মই বুজাই দিছোঁ, চাবা পি ইকুৱেল 1/f হ'ল। এতিয়া চোৱা ইয়াৰ তলত মানে 1 আছে, পি আৰু এফ পূৰণ মাৰিলে পি এফ 1 1 × 1, এতিয়া এফ যিহেতু এফৰ বিলু ওলাব লাগে, সেইকাৰণে এফটো থৈ দিলোঁ, পি এফৰ লগত কি আছে পূৰণ সমান সমান চিনি এফলে হ'লে হৰণ হ'ব, মানে 1/p হ'ব হ'ল, এফ ইকুৱেল 1/p, এইটোহে আমাৰ মেইন সূত্ৰ, চোৱা এফ ইকুৱেল 1/p হ'ল। এতিয়া চাবা এফ এফ ইকুৱেল ইকুৱেল 1/1, পিৰ বিলু কিমান, মাইনাছ 1.5 মাইনাছ 1.5 হ'ল, এফ এফ ইকুৱেল ইকুৱেল 1/1 মাইনাছ মাইনাছ 1.5, 1.5 মানে কিমান, চোৱা 1.5 মানে চোৱা 1 1 কিমান 2, 2 লগত 1 যোগ কৰিলে কিমান 3, 3/2 মানে 3/2 মানে কিমান 1.5, 1.5 মানে 3/2, এইটো হয়নে নহয় পৰীক্ষা কৰি চাওঁ আমি, 3 2, 2 3 ভিতৰত কেইবাৰ, একবাৰ, 2 1 × 2, 3 পৰা 2 গ'লে 1, 2 1ৰ ভিতৰত নাযায় দশমিক, দশমিকটাৰ লগত 0, 2 10ৰ ভিতৰত 5 বাৰ, 2 5 × 10, 10ৰ পৰা 10 গ'লে 0, 1.5 পালোঁ, মানে 1.5 মানে 3/2, 3/2 মানে 1.5 হ'ল। এতিয়া চোৱা এফ এফ ইকুৱেল ইকুৱেল 1/1 মাইনাছ মাইনাছ 1.5 মানে 3/2 হ'ল।
এতিয়া চোৱা, এফ এফ ইকুৱেল ইকুৱেল মাইনাছ টু থাকি গ'ল থ্ৰী বাই টু, ওপৰত গ'লে কি হ'ব, উল্টি যাব, টু বাই থ্ৰী হ'ল। তাৰপিছত চোৱা, এফ এফ ইকুৱেল ইকুৱেল মাইনাছ মাইনাছ তিনি, মই কি কৰিছোঁ, তিনিৰে দি হৰণ কৰিছোঁ। হৰণ কৰাৰ পিছত মানে জিৰ' পইণ্ট ছিক্স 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 পাই থাকোঁ, সেইকাৰণে ছেভেন দিছোঁ। এফ ইকুৱেল মাইনাছ জিৰ' পইণ্ট ছিক্স ছেভেন মিটাৰ। এইটো এফ মানে কি, ফকাচ দৈৰ্ঘ্য, আমাৰতো ফকাচ দৈৰ্ঘ্য ওলাব দিছিল, হ'ল পাই গ'লোঁ আমি ফকাচ দৈৰ্ঘ্যটো। এতিয়া নিৰ্ণয় ফকাচ দৈৰ্ঘ্য মাইনাছ জিৰ' পইণ্ট ছিক্স ছেভেন মিটাৰ, এইটো আমাৰ এনচাৰ হৈ গ'ল।